নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 10 মেৰ আৰু ইয়াতে এডিটোৰিয়েল কিটাৰ আমাৰ সোৰ্সেস দিয়া আছে কোন কোন নিউজ পেপাৰৰ পৰা লৈছো এই এডিটোৰিয়েল এনালাইসিস পুৰা আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটচৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত এতিয়া আহিছো আজি আমাৰ প্ৰথম আৰ্টিকেলটোলৈ No wedging peace without a UNSC reboot India's case এতিয়া এই আৰ্টিকেলটোত ৰিফৰ্ম কৰাৰ কথা কৈছে ইউনাইটেড নেশ্যন সিকিউৰিটি কাউন্সিলৰ এটো এতিয়া এসেনশিয়াল বুলি কৈছে 18 গৰাকী কিহৰ কাৰণে ক্ৰেডিবিলিটি ৰাখিবৰ কাৰণে এই ইন্টাৰনেশ্যনেল অৰ্গেনাইজেশনটো আৰু লগতে ইফেক্টিভ যাতে ইফেক্টিভলি মেইনটেইন কৰিব পাৰে গ্লোবেল পিচটো এই কথাবোৰকে ইয়াত 18 গৰাকী উল্লেখ কৰিছে তেওঁ কৈছে যে কাৰেন্ট যেটো ইউনাইটেড নেশ্যন সিকিউৰিটি কাউন্সিলৰ স্ট্ৰাকচাৰ হয় ই কি ৰিফ্লেক্ট কৰে 1945 ৰ সময়ত যেটো পাৱাৰ স্ট্ৰাকচাৰ আছিল বেলেন্স আছিল সেই বস্তুটোহে ৰিফ্লেক্ট কৰে কিন্তু এতিয়া জিঅপলিটিক্যাল যেটো ৰিয়েলিটিজ হয় সেই ৰিয়েলিটিজটো ইয়াত ৰিফ্লেকশন হোৱা দেখা নাযায় যেনেকৈ ইণ্ডিয়াই বৰ্তমান পাব লাগে ইউএনএসসি সিটটো কিন্তু ইণ্ডিয়াই বৰ্তমান পোৱা নাই গতিকে এনেকুৱা ধৰণৰ ৰিফৰ্ম হ'ব লাগে 18 গৰাকী ইভেন এইটো কথা হাইলাইট কৰিছে উইথ এক্সাম্পল য'ত ইউএনএসসি ফেল কৰিছে ইফেক্টিভলি এক কৰিবৰ কাৰণে যেনেকৈ ইৰাক সিৰিয়া ইউক্ৰেইন গাজা লিবিয়া এনেকুৱা ধৰণৰ যি ৱাৰ জোন চলি আছে সেই বস্তুবিলাকক এড্ৰেছ কৰিবৰ কাৰণে যে ফেল কৰিছে সেই কথাকাৰো 18 গৰাকী ইয়াতে মেনশন কৰিছে আৰু ইণ্ডিয়াৰ কেছটো কৈছে যে পাৰ্মানেন্ট মেম্বাৰশ্বিপ এই কাৰণে পাব লাগে কাৰণ আমাৰ লাৰ্জ পপুলেশ্যন আছে ফাষ্ট গ্ৰোইং ইকনমি হয় মেজৰ কন্ট্ৰিবিউশন টু ইউএন পিস কিপিং হয় আৰু গ্লোবেল সাউথৰ আমি এজ এ লিডাৰ হিচাপে কাম কৰি আছো এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমি কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰাখো কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ যেটো খুব ইম্পৰ্টেন্ট হেতুহে কৈ যাওঁ যেনেকৈ ইয়াতে পাৰ্মানেন্ট 5P5 ৰ কথা কোৱা হৈছে চাইনা ফ্ৰান্স ৰাছিয়া UK আৰু ইউনাইটেড ষ্টেটছ P5 কান্ট্ৰি হয় তেওঁলোকে কি হোল্ড কৰে ভেটো পাৱাৰ হোল্ড কৰে আৰ্টিকেল 27 অফ দা ইউনাইটেড নেশ্যন চাৰ্টাৰ মিনিং কি হয় substantive resolution fail হৈ যাব even one of them vote against it আৰু এতিয়া আহিছো আমি 6L69 coalition তাৰ মানে এটা গ্ৰুপিং হয় around 40খন ডেভেলপিং কান্ট্ৰি ক'ৰ পৰা বিলং কৰে এছিয়া আফ্ৰিকা লেটিন আমেৰিকা এওঁলোকে কিহৰ কথা কয় ইউএনএসসি ৰিফৰ্মৰ কথা কৰে আৰু ক্লোজলি এলাইন হৈ আছে উইথ G4 আৰু আফ্ৰিকান ইউনিয়নৰ কনসেনসাস ইজুলুইনি কনসেনসাসৰ লগত এতিয়া ইজুলুইনি কনসেনসাস কি হয় 2005 চনত আহিছে আফ্ৰিকাৰ ইউনিয়নৰ কমন পজিশন ডিমান্ডিং এট লিষ্ট 2 পাৰ্মানেন্ট সিটস with all privilege including veto 5 non-permanent seats কাৰ কাৰণে আফ্ৰিকাৰ কাৰণে আৰু G4 গ্ৰুপটো হৈছে ইণ্ডিয়া ব্ৰাজিল জাৰ্মানী আৰু জাপান এতিয়া মিউচুৱেলি সাপোৰ্ট কৰে ইচ আদাৰক কিহৰ কাৰণে পাৰ্মানেন্ট সিটছৰ কাৰণে এটি মেইন আৰ্গুমেন্টটো মই যেহেতু কলোৱে ইয়াতে আৰু আছে যে মিস ইউজ এণ্ড পেৰালাইসিস পেটাৰ্ন কাউন্সিল alternated between being used to legitimize wars of choice এতিয়া এনেকুৱা সময়ত আৰু লগে লগে কমপ্লিটলি ডেডলক হৈ আছে কেতিয়া সিৰিয়া সিন্স 2011 ত ইউক্ৰেইন পোষ্ট 2022 ৰিফৰ্ম নহাৰ ফলতে ইয়াতো আমি একো ইফেক্টিভ একচন লৈছে বুলি আমি ক'ব নোৱাৰো বুলি 18 গৰাকী মেনশন কৰিছে 2003 চনত ইৰাক ইনভেশন ষ্টেটছ ৰিজলিউশন টু মেনুফেকচাৰ জাস্টিফিকেশন ইৰোশন অফ মাল্টিলেটাৰেলিজম ৰিসেন্ট ক্ৰাইসিস যেনেকৈ ইজৰাইলছৰ strike on Iran in 2025 2026 Gaza war under resolution 2803 কি endorse কৰে exclusive word of peace কি show কৰে এই trend of unilateralism আৰু creation of parallel non universal institution এটি কথাই নুশুনে কান্ট্ৰি বিলাকে ইয়াৰ ফলত যি মাল্টিলেটাৰেলিজমৰ আইডিয়া আছিল সেই আইডিয়াটো ইৰোশন হৈ গৈছে লাহে লাহে কিয়নো ইউনিলেটাৰেলি কাম কৰি আছে কান্ট্ৰিবোৰে reform mandated is being hollow out IGN যেটো process হয় means কিহৰ পৰা কৈছে since 2008 ৰ পৰা produce tax base negotiation to even ইয়াতে কি হৈ আছে stall হৈ আছে বা ৰখি আছে IGN মানে কি intergovernmental negotiation launch কৰা হৈছিল 2008 চনত under general assembly decision IGN is the platform য'ত নেকি UN members discuss কৰে security council reformৰ কথা এতিয়া 17 বছৰ হোৱাৰ পাছতো কিন্তু ইয়াৰ একো আমি ইফেক্ট দেখা পোৱা নাই
India's moral and functional claim, এতিয়া মই যিহেতু কৈছো ইণ্ডিয়াৰ moral claim আছে, ইণ্ডিয়াৰ claim কৰিব পৰা ইণ্ডিয়াৰ ওচৰত advantages আছে আৰু strategic framing ত the seat would formalize standing India already has India seats with কাৰ লগত G4 L69 African Unionৰ Ujulini consensus building winnable coalition. India's role in securing African Union's G20 membership example হিচাপে কি চাব পাৰি আমি inclusive approach to global governance reform. এটা historical evolution to যদি চাওঁ 1945 San Francisco Conference UNSC designed by the victors of World War II. 1965 amendment first আৰু only এতিয়ালৈকে হৈছে membership expanded to 15 5খন permanent member আৰু 10খন non permanent member. Cold War paralysis হৈ আছিল veto being liberally mostly by the USSR used কৰা দেখা গৈছিল making the council ineffective in most conflict. এতিয়া veto কাৰণে councilখন কি হৈ যায় তেওঁলোক মানে ineffective হৈ থকা দেখা যায় post cold war activism আৰু overreach দেখিছো আমি Gulf War 1991 so council authorized force successfully 1990 exposed councils failing genocide in Rwanda Srebrenica আৰু লাহে লাহে আমি কি দেখি গৈ আছো যে কাউন্সিলখন লাহে লাহে ineffective হৈ গৈ আছে IGN আৰু stagnation আমি এটো দেখিলো এতিয়া 17 বছৰ হ'ল ইয়াত meetings have cyclically discussed cluster of issues without a negotiating text. India's sustained champion from being a non-permanent member multiple times India dos khonji non-permanent member opportunity ase UNSC tar India member hoise India has been at the forefront of the reform. Recent catalyst to jodi sao utter council stallment over Ukraine একো কৰিব পৰা নাই গাজা war resolution এতিয়া বৰ্তমান গতিকে কি কৰিব লাগে বুলি এটা 18 গৰাকী মেনশন কৰিছে UNSC ৰিফৰ্ম হ'ব লাগে এটা লজিক আৰু ফিলসফিক্যাল বেসটো যদি চাও ৰিয়েলিস্টিক আন্ডাৰপিনিং আৰ্টিকলটো একসেপ্ট কৰিছে প্ৰিমাইজ দ্যাট পাৱাৰ মেটাৰ কৰে 5 পিস ভেটো আৰু কাউন্সিল স্ট্ৰাকচাৰ এটো কি কৰে ৰিফ্লেকশন অফ দা 1945 ৰ পাৱাৰ বেলেন্সটো reform he karne must acknowledge contemporary power shift it economic demographic military logic of the council needs India more than India needs the council is deeply realistic এতিয়া আগতে যেটো সিস্টেম আছিল হেতু কেনেকুৱা ধৰণৰ আছিল এতিয়া কৈছে যে 1945 ৰ পাৱাৰ বেলেন্সটো ৰিফ্লেকশন আছিল কিন্তু লাহেকৈ যেতিয়া পাৱাৰটো মানে শিফট হৈছে একনলেজ কৰে কন্টেম্পৰাৰী পাৱাৰ শিফটটো অৰ্থনৈতিক ফালে হওক বা ডেমোগ্ৰাফিক ভাবে হওক মিলিটাৰী ভাবে হওক বিভিন্ন ধৰণৰ কান্ট্ৰিয়ে ডেভেলপ কৰিছে হে একেটা ষ্টেগনেন্ট অৱস্থাতে থকা নাই আৰু লজিকটো হৈছে যে ইণ্ডিয়াই যে বিচাৰিছে লজিকটো হৈছে যে কাউন্সিল নিডস ইণ্ডিয়া মোৰ দেন ইণ্ডিয়া নিডস কাউন্সিল ডিপলি ৰিয়েলিস্টিক হয় কাৰণ আমাৰ ইণ্ডিয়া এতিয়া ইকনমিক্যালি আমি ডেভেলপ কৰিছো ডেমোগ্ৰাফিক্যালি আমাৰ বহুতো পপুলেশন আছে মিলিটাৰী আমি ষ্ট্ৰং হয় গতিকে ইণ্ডিয়া পাব লাগে এই ৰিয়েলিস্টিক লজিক এইটোৱে হয় ইনষ্টিটিউচনে ডিৰাইভ কৰে দেয়াৰ লেজিটিমেসি ফ্ৰম ৰিফ্লেক্টিং actual distribution of power and capability এটা লিবাৰেল ইনষ্টিটিউশনালিষ্ট ক্ৰিটিকত কি কৈছে মাল্টিলেটাৰেল ইনষ্টিটিউশনস oppose কৰে to suppose multilateral institution are supposed to constrain power politics through কিহৰ rules and shared norms order কিন্তু যেতিয়া UNSC shared norms হ'ব লাগে rules shared হ'ব লাগে প্ৰত্যেকখন কান্ট্ৰিয়ে মানিব লাগিব কিন্তু যেতিয়া UNSC selectively কি কৰে invoke কৰে কোনবা এখন কান্ট্ৰিৰ ওপৰ against action লয় কোনবা এখনৰ against নলয় তেওঁলোকৰ ক্ৰেডিবিলিটিটো নাইকিয়া কৰে drift towards alternate non-universal institutions like board of peace এনেকৈ লাহে লাহে ইয়াৰ ক্ৰেডিবিলিটি বা ইফেক্টিভনেসটো কমি গৈ থাকে প্ৰিন্সিপাল অফ জাস্টিস এন্ড ৰিপ্ৰেজেন্টেশন আৰু ফিলসফিক্যালি ডিমান্ড ফৰ পাৰ্মানেন্ট সিটস ফৰ ইণ্ডিয়া হক বা আফ্ৰিকাই যে ডিমান্ড কৰি আছে তেওঁলোকক দুখন ভেটো পাৱাৰ কান্ট্ৰি লাগে লেটিন আমেৰিকা এটো গ্লোবাল জাস্টিসৰ কথাখাৰ ইয়াতে ৰিফ্লেকশন হয় এতিয়া বাকি কান্ট্ৰি যদি ইমানবোৰ মানুহৰ ৰিপ্ৰেজেন্টেশন এনেকুৱা এটা সংস্থাত নাথাকে তেতিয়া হেতু কেতিয়াও জাস্টিস হ'ব নোৱাৰে denial of representation of the global south কি ভায়োলেট কৰে ডেমোক্ৰেটিক প্ৰিন্সিপাল অফ নো ট্যাক্সেশন উইদাউট ৰিপ্ৰেজেন্টেশন এতিয়া মাল্টি ডাইমেনশনাল এনালাইসিসত যদি আমি এই টপিকটো চাও মোৰ ৰিপ্ৰেজেন্টেটিভ সিকিউৰিটি কাউন্সিলত যদি থাকে তেতিয়া হলে ই কি ইম্পোজ কৰিব পাৰে ইমপ্ৰুভ কৰিব পাৰে সেন্স অফ গ্লোবাল গভৰ্নেন্স ৰিফ্লেক্ট ডাইভাৰ্স সোসাইটি পোষ্ট কলোনিয়েল ৰিয়েলিটি সকলো ৰিপ্ৰেজেন্টেশন পাব পাৰে লাগে তেতিয়াহে সবৰে ৰিপ্ৰেজেন্টেশন আছে বুলি আমি ধৰিব পাৰিম সোসাইটিত এটা মেটাৰ কৰে because institution derive strength not only from law but from social acceptance political dimension of UNSC reform deeply political হয় because
concerned distribution of authority in the international system, legal dimension issue link হৈ আছে United Nations Charter framework লগত reform গতিকে দৰকাৰ হয় adherence to the formal amendment procedure আছে, making legality central to institutional redesign. Ethical dimension ethical core lies in justice, equality of voice, responsibility and fair representation. International dimension reform কি ৰিফ্লেক্ট কৰে ট্ৰানজিশন যে হৈছে ৱৰ্ল্ড অৰ্ডাৰটো 1945 পৰা সেই কথাষাৰ আৰু ইকনমিক ডাইমেনশ্যনত পিচ আৰু সিকিউৰিটি যদি থাকে তেন্তে ট্ৰেড ৰুটস ভাল হৈ থাকে, এনাৰ্জি ফ্লো ঠিক হৈ থাকে, ইনভেষ্টমেন্ট কনফিডেন্স বাঢ়ে, হিউমেনিটেৰিয়ান ফাইনেন্সিং পাব পাৰে আৰু ই শেহতীয়াকৈ কি কৰে কান্ট্ৰি বিলাকৰ অৰ্থনৈতিক অৱস্থাটো ভাল কৰে। এনচিআৰটি লিংকেজেছ ইয়াতে দি আছে আৰ্টিকলটোৰ লগত ৰিলেটেড ইউপিএছচি সিলেবাস ৱে ফৰৱাৰ্ডত এডভান্স টেক্স বেছ নেগোচিয়েশ্যন ইমিডিয়েটলি আইজিএন মাষ্ট যি আইজিএন হয় তাক এতিয়া আমি কি কৰিব লাগে এইটো মুভ কৰিব লাগে বা ইয়াৰ যি ইউএনএছচি ৰিফৰ্মৰ কথা আছে সেই ৰিফৰ্মটো কৰিব পাৰিব লাগে, কনসলিডেট কৰিব লাগে G4 আফ্ৰিকা আৰু L69 এক্সিছটো যাতে সোনকালে গ্লোবেল প্ৰেছাৰত গৈ কি কৰিব পাৰে P5 কান্ট্ৰিয়ে আৰু বেটো মেম্বাৰ বহাব পাৰে। বিল টেকটিকেল ব্ৰিজেছ উইথ ৰিফৰ্ম মাইণ্ডেড P5 প্ৰমোট কৰিব লাগিব ইনক্ৰিমেণ্টেল কনফিডেন্স বিল্ডিং মেজাৰ্ছটো। পাৰ্মানেন্সি সিটৰ ৰিফৰ্মটো যদিও এন গল হয় ইন্টাৰিম পুশ ফৰ জেনেৰেল এছেম্বলি ৰিজলিউশ্যন কলিং ফৰ ভলণ্টিয়াৰী ভেটো ৰিষ্ট্ৰেইন, ষ্ট্ৰেংথেন কৰিব লাগিব ৰিজনেল ৰোটেশ্যন আৰু একাউণ্টেবিলিটি। প্ৰত্যেককে অকণমান হলেও কি দিব লাগিব ৰিপ্ৰেজেন্টেশ্যন দিব পাৰিব লাগিব। ইণ্ডিয়াৰ ডমেষ্টিক ৰেডিনেছ আৰু এক্সপ্লৰে ছানছেট ক্লজ ফৰ ডেফাৰ্ড ভেটো আৰু সদায় এটা সময়ৰ কাৰণে বান্ধি দিব লাগে যাতে এইটো ফৰ এভাৰৰ কাৰণে থাকি নাযায়। ইউপিএছচি কুৱেশ্যন ইয়াতে দি আছে PYQ। এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ। নেক্সট আৰ্টিকলটো হৈছে দ্য ফিউচাৰ অফ আদি গংগা। ইয়াতে অথৰগৰাকীয়ে কি মেনশ্যন কৰিছে যে আৰ্গু কৰিছে যে ৰিষ্টৰ যদি কৰা যায় হিষ্টৰিক যি আদি গংগাৰ ৱাটাৰৱে আছিল, এতিয়া সেই তাক যদি ৰিষ্টৰ কৰিব পাৰে তেন্তে কি হ'ব পাৰে ই ফাউণ্ডেশ্যন হ'ব পাৰে ৱেষ্ট বেংগলৰ ইকনমিটো ৰিভাইভ হ'ব কাৰণে আৰু ষ্ট্ৰেটেজিকেলি ইম্পৰ্টেন্স বঢ়াবৰ কাৰণে। আদি গংগা মানে কি এতিয়া আদি গংগা মানে হৈছে প্ৰাইমেল গংগা, এনচিয়েন্ট ডিষ্ট্ৰিবিউটৰী আছিলে কিহৰ গংগাৰ ডেট ওৱান্স এটা সময়ত ফ্ল' কৰিছিল ই সাউথ কলকাতাত অভাৰ চেঞ্চুৰিজ বহুত বছৰ ইয়াত ডাম্পেজ হোৱাৰ ফলত বা চিলট্ৰেশ্যন হোৱাৰ ফলত কোৰ্সটোৱে শিফ্ট কৰিলে এতিয়া লাহেকৈ নেৰো পলিউটেড কেনেল এটালৈকে ই পৰিৱৰ্তন হ'ল। গতিকে আদি গংগাৰ ইম্পৰ্টেন্স আগতেও যে বহুত আছিল আৰু এতিয়াও ইয়াৰ ষ্ট্ৰেটেজিকেলি ইম্পৰ্টেন্ট আছে, গতিকে ইয়াক ৰিভাইভ কৰিব লাগে সেই কথাষাৰকে ইয়াত অথৰগৰাকীয়ে মেনশ্যন কৰিছে। এতিয়া অথৰগৰাকীয়ে কৈছে যে ডিক্লাইন এ চিম্বলিক অফ বেংগলছ বৰ্ডাৰ ইকনমিক ষ্টেগনেশ্যন। তেওঁ বেংগলৰ ইকনমিক জিএছডিপিটো কেনেকুৱা ধৰণে কমি আহিছে বা নেশ্যনেল লেভেলতো তেওঁলোকৰ আগতে যিমান ইম্পৰ্টেন্ট আছিল বা যিমান শ্বেয়াৰ আছিল সেই শ্বেয়াৰটো কেনেকৈ কমিছে সেই কথাষাৰো অথৰগৰাকীয়ে মেনশ্যন কৰিছে। জিডিপি 1960 সময়ত তেওঁলোকৰ শ্বেয়াৰ জিডিপিত বহুত আছিল, এতিয়া কমিলে। কলকাতাৰ যি পোৰ্ট এক্টিভিটি এতিয়া এই পোৰ্টৰ এক্টিভিটি মুম্বাইৰ যি পোৰ্ট জৱাহৰলাল নেহেৰু পোৰ্ট তাতকৈ বহুত কম হয়। সুবিধা একেই আছে, জিঅ'গ্ৰাফি একেই আছে, এডভান্টেজেছ একেই, কিন্তু কম কিয় হৈছে তেওঁ কৈছে যে ইনভেষ্টমেন্ট কমৰ ফলত আৰু পলিচি পেৰালাইচিছৰ ফলত ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন মেনুফেকচাৰিং লজিষ্টিক গ্ৰোথ হে লেগ বিহাইণ্ড আদাৰ ইণ্ডিয়ান ষ্টেট বুলি তেওঁ অথৰগৰাকী ইয়াতে মেনশ্যন কৰিছে। এতিয়া হিষ্টৰিকেল তেওঁ কি আৰ্গুমেন্ট লগত দিছে হিষ্টৰিকেল প্ৰস্পাৰিটি টু পাৰ্চিষ্টেণ্ট ডিক্লাইন এক্সাম্পল ইয়াত ডেটাৰ লগত তেওঁ পুট কৰিছে, কৈছে যে ৱেষ্ট বেংগলে 10.5% কণ্ট্ৰিবিউট কৰিছিল ইণ্ডিয়াছ জিডিপি 61ত 2023-24ত শ্বেয়াৰটো আধা হৈ গ'ল 5.6%। ইণ্ডাষ্ট্ৰিয়েল আউটপুটো ডিক্লাইন হ'ল 9.8% অফ নেশ্যনেল টোটেল আছিলে 1980-81ত এতিয়া 5% হ'লগে। পাৰ কেপিটা ইনকামো লাহে লাহে কমি আহিব ধৰিলে। জিঅ'গ্ৰাফি আনচেঞ্জ অপৰচুনিটি স্কোৱাণ্ডাৰ্ড, কৈছে যে জিঅ'গ্ৰাফিটো চেঞ্জ হোৱা নাই, গংগা ব্ৰহ্মপুত্ৰ ডেল্টা ৰিমেইন ৱৰ্ল্ডছ লাৰ্জেষ্ট, কলকাতা চিটছ এটা ষ্ট্ৰেটেজিক নোট কিয়নো সাউথ এছিয়াৰ লগত সাউথ ইষ্ট এছিয়াৰ লগত আৰু ই কি কৰে লিংকেজেছ প্ৰদান কৰিব পাৰে। পোৰ্টটোৱে ষ্টিল কি কৰে তথাপিতো যিমান হেণ্ডেল কৰিব পাৰিব লাগিছিল বা যি পোৰ্ট যেনেকুৱা হ'ব লাগিছিল সিমান হোৱা নাই। বে অফ বেংগলৰ মুভমেণ্টত কৈছে যে 25% অফ গ্লোবেল মেৰিটাইম ট্ৰেড পাছ কৰে থ্ৰু বে অফ বেংগল, ৰিম পপুলেশ্যন অফ 1.6 বিলিয়ন আৰু বিম ষ্টেক ইমাৰ্জিং এজ এ চিৰিয়াছ কোঅপাৰেশ্যন ফ্ৰেমৱৰ্ক, ৰিজনেল ইকনমিক আৰ্কিটেকচাৰ ইজ বিং এছেম্বল, বে ইজ নট ইণ্ডিয়াছ বেকৱাটাৰ, ইট ইজ ইণ্ডিয়াছ নেক্সট গ্ৰেট ইকনমিক থিয়েটাৰ, কলকাতা কেন ইডাৰ লিড অৰ ৱাটছ। গতিকে বিম ষ্টেটকৰ কাৰণে ইম্পৰ্টেণ্ট
বে অফ বেংগলৰ দি 25% গ্লোবেল মেৰিটাইম ট্ৰেড পাছ হয় গতিকে এনেকুৱা সময়ত ইমান পপুলেশ্যন আছে 1.6 বিলিয়ন পপুলেশ্যন এই জেগাডোখৰত কলকাতা এতিয়া নেক্সট যি ইকনমিক থিয়েটাৰ তেওঁলোকে ভালো হ'ব পাৰে বেয়াও হ'ব পাৰে গতিকে আচলতে কেলকাতাক যে ৰিভাইভ কৰিব লাগে সেই কথাষাৰ কৈছে আৰু পাঁচটা কি পিলাৰ্ছ তেওঁ ৰিভাইভেল ষ্ট্ৰেটেজি দিছে প্ৰথমে কৈছে যে পৰ্ট লেড ডেভেলপমেণ্ট হ'ব লাগে হালদিয়াত মেনুফেকচাৰিং ৰিভাইভ হ'ব লাগে যেনেকৈ লেডাৰ ইণ্ডাষ্ট্ৰী ষ্টিল MSME ৰিভাইভ কৰিব লাগে ডিজিটেল আৰু নলেজ ইকনমি ইউজিং কেলকাতা ইণ্টেলেকচুৱেল লিগেচি যিহেতু তেওঁলোকে কলনিয়েলৰ সময়তে তেওঁলোকৰ এটা লিগেচি এটা আছিল ব্লু ইকনমি ফ্ৰম ফিচাৰিজটো ভাল কৰিব লাগে তেওঁলোকৰ আৰু কালচাৰেল ইকনমি লিভাৰেজ বেংগল ৰেনেচেন্স ব্ৰেইন গতিকে আদিগংগাক তেওঁ মেটাফৰ হিচাপে আৰু প্ৰজেক্ট হিচাপে ইয়াতে মেনশ্যন কৰিছে হিষ্টৰিকেল ইভলিউশ্যনটো যদি চাওঁ 1947ত কলনিয়েল ইণ্ডাষ্ট্ৰিয়েল হাব আছিল কেলকাতা প্ৰি 1947ত বেংগল ৱাজ দ্য জুৱেল অফ দ্য ব্ৰিটিছ এম্পায়াৰ কেলকাতা ৱাজ এম্পেৰিকেল কেপিটেল টিল 1911 আৰু পাৰ্টিশ্যনত কেটাষ্ট্ৰফিক ব্লো এটা পালে ৰেড ক্লিফ লাইন কাট থ্ৰু বেংগলছ ইকনমিক ইউনিটি জুট মিল ইণ্ডিয়াত থাকিলে আৰু ইকুৱেলি বেছিকৈ ক'লে গুচি গ'লগে ইষ্ট পাকিস্তানলৈ গুচি গ'ল লাহেকে কেলকাতা লষ্ট ইটছ নেচাৰেল hinterland 1956 height of plant industrialization west bengal remains significant contributor to india's gdp third largest in 1960-61 durgapur steel plant asile Chittaranjan locomotive work, Haldia refinery signal korisile continued state-led investment, but the seeds of centralization were being sown. 70-80 সময়ত long stagnation দেখিলো left front came to power 1977 বেলেগ এটা পাৱাৰ আহিলে left front land reform হল secured tenant rights reduced rural poverty কিন্তু created anti-industrial image due to militant trade unionist আৰু rigid labor law এইটোৱে এটা তেওঁলোকৰ কাৰণে কাল হল এইটোৱে root cause হল তেওঁলোকৰ যে left frontৰ গভৰ্ণমেণ্ট আহিল আৰু লাহেকে তেওঁলোকে anti-industrial image এটা লৈ আহিল missing liberalization half 1991 পাছত দেখিলো আৰু লাহেকে আমি 11 পৰা প্ৰেজেন্ট যদি চাওঁ তৃণমূল কংগ্ৰেছৰ এৰা নিউ গভৰ্ণমেণ্ট প্ৰমিস ইণ্ডাষ্ট্ৰি ফ্ৰেণ্ডলি পলিচিজ গ্লোবেল বিজনেছ সামিট হৈছিল ইনভেষ্টমেণ্ট প্লেটছ ৱৰ্ড lakhs of crore announcement কিন্তু actual translation into ground level project remain weak আৰু বৰ্তমান দেখিছো যে তেওঁলোকে নিজৰ ইকনমিক যি ইম্পৰ্টেন্স আছিল হেতু লাহেকৈ হেৰুৱালে লজিক আৰু ফিলসফিক্যাল বেসত জিওগ্ৰাফিক্যাল ডিটাৰমিনিজম টেম্পাৰ্ড বাই এজেন্সি এটা ডেল্টা পোৰ্ট ৰিভাৰ ফিজিক্যাল কনস্ট্যান্ট হয় আৰু এইবোৰ সেম আছে লজিকটোত কি কৈছে জিওগ্ৰাফিটো চেঞ্জ হোৱা নাই তেওঁলোকৰ যি আগতে সুবিধা আছিল পোৰ্ট আছিল ডেল্টা আছিল এইবিলাক সেম থাকিছে কিন্তু ইকনমিটো ডিক্লাইন হৈছে তাৰ মানে পলিসি ফেলিয়াৰ হৈছিলে পলিটিক্যাল চয়েসেস হয় পলিটিক্যালি উইল নাছিল this reject purely fatalistic or resource constant explanation call for reclaiming agency art dependency and historical lock-in Bengal's the colonial era prosperity asil created কৰিছিল তেতিয়া institution আৰু middle class কিন্তু post partition shock আৰু subsequent যি political Calcutta law হল different যি political party আহিলে new low equilibrium trap এটা কলকাতাত ফচিলে breaking out required deliberate structural effort not incremental tweaks এতিয়া লাহেকে তেওঁলোকৰ structureটো চেঞ্জ কৰিব লাগিব এতিয়া metaphor of the river আদিগঙ্গা is not just a waterway philosophical device rivers in Indian civilizationত rivers কি রিফ্লেক্ট কৰে purity continuity life যদি চকড হৈ যায় যদি ইয়াতে বাধা আহি যায় forgotten state mirrors Bengal self forgetfulness restore গতিকে ইয়াক আদিগঙ্গাক restore কৰা মানে restoring self belief philosophical argument linking ecology to civilizational identity এটা capability approach ত অমৰ্ত্য সেনৰ spoke of development as freedom এটা কি কৰিব লাগিব এক্সপান্ড কৰিব লাগিব পিপলস কেপাবিলিটি ডিক্লাইন পাৰ ক্যাপিটা ইনকাম ইন্ডাষ্ট্ৰিয়েল জব কোৱালিটি অফ লাইফ ইজ এইবিলাক যেতিয়া হয় তেতিয়া কি হয় মানুহৰ তাৰমানে কেপাবিলিটিটো লাহে লাহে কন্ট্ৰেকশন হৈ যায় কমি যায় ফাইভ পিলাৰ ষ্ট্ৰেটেজিয়ে যিটো 18 গৰাকী মেনশন কৰিছে এটা কেপাবিলিটি লোকসকলে বঢ়াব মাল্টি ডাইমেনশনাল এনালাইসিসত সোশিয়েল ডাইমেনশনত ৰিভাৰখনে কি কৰিব পাৰে যদি ৰিভাৰ ৰিভাইভেল হয় বা যি ধৰণে 18 গৰাকীয়ে কৈছে যদি ৰিভাইভেল হয় তেতিয়া আচলতে মানুহৰ জীৱনলৈ ভাল প্ৰভাৱ আহিব তেওঁলোকৰ হেলথ তেওঁলোকৰ কি হ'ব ইকনমিটো ভাল হ'ব বেটাৰ পাব্লিক স্পেস ৰিভাইভ কমিউনিটি কানেকশন উইথ দা ৰিভাৰ পোৰ কমিউনিটিজ লিভিং এলোন ডিগ্ৰেডেড চ্যানেল মাষ্ট নট বি ট্ৰিটেড এজ অবস্টেকল পলিটিক্যাল ডাইমেনশনত ইস্যুটোত কি ইনভলভ হৈছে সেন্ট্ৰাল ষ্টেট কোঅৰ্ডিনেশন ইনভলভ হৈ আছে লিগেল ডাইমেনশনত এনক্ৰোচমেন্ট ৰিমুভেল এনভাইৰনমেন্টাল ক্লিয়াৰেন্সেস sewage regulation
port laws, ethical dimension of development must balance কৰিব লাগিব ecological restoration, heritage protection আৰু livelihood justice টো ইকনমিক ডাইমেনশ্যনত প্ৰপ'জেলটোৱে কি বুষ্ট কৰিব পাৰে ট্ৰেড লজিষ্টিক টুৰিজম ফিচাৰিজ ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত এই কেলকাতাৰ যিটো পৰ্ট হয় ইয়াৰ দ্বাৰা কানেক্ট কৰিব পাৰে বেংগলক বাংলাদেশৰ লগত নেপাল ভূটান ম্যানমাৰ বিমষ্টেক এছিয়ান ডিফাৰেণ্ট কাণ্ট্ৰিজ এটা লিংকেজেছ দিয়া আছে এনচিআৰটি ইউপিএছচি চিলেবাছ ৱে ফৰৱাৰ্ড প্ৰিপেয়াৰ কৰিব লাগে ইণ্টিগ্ৰেল ৰিভাৰ ৰেজুভিনেশ্যন প্লান আদিগংগাক ৰিষ্ট'ৰ কৰিবৰ কাৰণে ষ্টপ পলিউশ্যন এট চ'ৰ্চ পলিউশ্যন কৰিব নালাগে লাইভলিহুডটো প্ৰটেক্ট কৰিব লাগে যেনেকৈ ষ্ট্ৰীট ভেণ্ডাৰ্ছৰ হওক যোনে মাছমৰীয়াসকলক হওক বোটমেনৰ প্ৰিষ্টসকলৰ লিংক ৰিভাৰ ফ্ৰণ্ট উইথ হেৰিটেজ টুৰিজমক ইয়াত গুৰুত্ব দিব লাগে ষ্ট্ৰেংথেন কৰিব লাগে কেলকাতা হালদিয়া যিটো পৰ্ট চিষ্টেম মডাৰ্ণাইজ কৰিব লাগিব ইয়াত টেকনলজি ইয়াতে ইনক্লুড কৰিব লাগিব বিমষ্টেক আৰু এক্টিভ পলিচিত ইউজ কৰিব লাগিব বেংগল শুড বি পজিশ্যন এজ ইণ্ডিয়াছ ইষ্টাৰ্ণ ট্ৰেড গেট আৰু বিল ক্লাইমেট ৰেজিলিয়েন্স ইনফ্ৰাষ্ট্ৰাকচাৰ যাতে চাইক্লোন ফ্লাড এনেকুৱাই ইম্পেক্ট কৰিব নোৱাৰে ক্ৰিয়েট এ ইউনিফাইড অথৰিটি PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটো হৈছে ৰিলেশ্যনশ্বিপ অফ আনইকুৱেলছ এতিয়া ৰিলেশ্যনশ্বিপ ইণ্ডিয়া আৰু ইউএছৰ ৰিলেশ্যনশ্বিপটো কি বুলি কৈছে আনইকুৱেল বুলি কৈছে ইণ্ডিয়া ইউএছ ট্ৰেড টাইজ আৰু টুইষ্ট ইয়াতে 18 গৰাকীয়ে কৈছে যে ফাণ্ডামেণ্টেলি আনইকুৱেল হয় ইণ্ডিয়া ইউএছৰ ট্ৰেড ৰিলেশ্যনশ্বিপটো আৰু কিন্তু ডিপলি ইণ্টাৰকানেক্টেড হয় ইখনে সিখনৰ লগত কানেক্ট হৈ আছে উইথ কাৰেণ্ট যিটো টেনশ্যন হয় কি শ্বেপ কৰে মোৰ বাই পলিটিক্সৰ দ্বাৰা আৰু ষ্ট্ৰাকচাৰেল ইমবেলেঞ্চ দেন ছাডেন পলিচি চেঞ্জ কাৰণ ইয়াতে আমি এটা কথা জানিব লাগিব যে ইউএছৰ গ্ৰেটাৰ লিভাৰেজ পইণ্ট এটা আছে ৰিলেশ্যনশ্বিপটোত ইউএছ ইকনমি বহুত ডাঙৰ হয় তেওঁলোকে বেছি ডিপেণ্ডেণ্টো নহয় ইণ্ডিয়াৰ ওপৰত কিন্তু ইণ্ডিয়াৰ 18%ৰ ওচৰা ওচৰি এপ্ৰক্সিমেটলি মাৰ্চেণ্ডাইজ আমি এক্সপৰ্ট কৰোঁ ইউএছৰ কাৰণে যেতিয়া ইণ্ডিয়াই কিন্তু ইউএছৰ যি ট্ৰেডত আমাৰ শ্বেয়াৰ বহুতো কম আৰু লগতে ইণ্ডিয়ান যি ইণ্ডাষ্ট্ৰী আইটি ছাৰ্ভিচ ফাৰ্মাচিউটিকেল টেক্সটাইল এই সকলোবিলাক আমি কিহৰ ওপৰত ডিপেণ্ড হৈ আছো ইউএছৰ ওপৰত ডিপেণ্ড হৈ আছো এটা ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ মানে কি এটা ৰিলেশ্যনশ্বিপ হয় য'ত নেকি দুখন কাণ্ট্ৰিয়ে কোঅপাৰেট কৰে বেয়ণ্ড ৰুটিন ডিপ্ল'মেচি স্পেচিয়েলি ডিফেন্স টেকনলজি ট্ৰেড চিকিউৰিটি এনাৰ্জি জিঅ' পলিটিক্স এই সকলোবিলাকতে যেতিয়া ৰিলেশ্যনশ্বিপ এটা থাকে এই সকলোবোৰ কানেক্ট যেতিয়া হৈ থাকে ইণ্ডিয়া আৰু ইউএছ ষ্ট্ৰেটেজিক পাৰ্টনাৰ বিকজ both কাণ্ট্ৰিয়ে কি শ্বেয়াৰ কৰে কনচাৰ্ণ শ্বেয়াৰ কৰে অভাৰ চাইনাৰ লগত ইণ্ডো পেচিফিক ষ্টেবিলিটি টেকনলজি চিকিউৰিটি ছাপ্লাই চেইন ডাইভাৰ্চিফিকেশ্যন বহুতো ইছুক লৈ দুইখন কাণ্ট্ৰিয়ে ৰিলেশ্যনশ্বিপটো শ্বেয়াৰ কৰি আছে কোড হেচিছটো যিহেতু মই কৈছোৱে যে এইটো আনইকুৱেলি কি হয় ইণ্ডিয়া ইউএছৰ ৰিলেশ্যনশ্বিপটো ডিপ ইণ্টাৰকানেক্টেডনেছ আছে কিন্তু আনইকুৱেলি ভালনাৰেবিলিটি আছে আনইকুৱেল ভালনাৰেবিলিটি ইণ্ডিয়া এতিয়া ভালনাৰেবল হ'ব কিয়নো আমি বেছিকৈ তালৈ এক্সপৰ্ট কৰোঁ বা আমি বেছি ডিপেণ্ড হৈ আছো তেওঁলোকৰ ওপৰত যেনেকৈ এক্সপৰ্ট আইটি ৰেমিটেন্স কেপিটেল ফ্ল' কিন্তু ইউএছএ সিমান নাই ষ্ট্ৰাকচাৰেল গতিকে এচিমেট্ৰি এটা আছে ৰিলেশ্যনশ্বিপটো ইকুৱেল নহয় ইউএছ ইজ ইণ্ডিয়াছ লাৰ্জেষ্ট এক্সপৰ্ট ডেষ্টিনেশ্যন কিহৰ কাৰণে কি মাৰ্কেট ফৰ আইটি ছাৰ্ভিচৰ কাৰণে আৰু আমেৰিকান যি ইনভেষ্টৰ্ছ হয় ইনফ্লুৱেঞ্চ ইণ্ডিয়ান কেপিটেল মাৰ্কেটক আমেৰিকা ইনভেষ্টৰ্ছসকলে ইণ্ডিয়াৰ কেপিটেল মাৰ্কেটটোতো ইনফ্লুৱেঞ্চ কৰে তেওঁলোকে পইচা যেতিয়া উলিয়াই লৈ যায় ইণ্ডিয়াৰ মাৰ্কেটৰ তললৈ গুচি যায় ইণ্ডিয়াৰ যি ডাইচপৰা ইউএছ চেন্স লাৰ্জ ৰেমিটেন্সেছ ইণ্ডিয়ালৈ পইচাও পঠিয়ায় আমাৰ ইণ্ডিয়ান অৰিজিন লোকসকলে আৰু ই গতিকে শ্বেপ বাইলেটাৰেল গুডউইল এটা আছে হাউএভাৰ ইউএছ ইকনমি হেজ মেনি অল্টাৰনেটিভ পাৰ্টনাৰ্ছ কাৰণ ইউএছৰ ওচৰত অলৰেডি বেলেগ বেলেগ পাৰ্টনাৰ আছে যিটোৱে আমাৰ লগত ডিছৰাপশ্যন হ'লেও ইমান ইম্পেক্ট পেলাব নোৱাৰে ছাৰ্ভিচ এজ এ হিডেন ষ্ট্ৰেংথ ইণ্ডিয়াছ ষ্ট্ৰংগেষ্ট এক্সপৰ্ট ৰিলেশ্যনশ্বিপ উইথ দ্য ইউএছ কিহৰ আছে আমি চবতকৈ বেছি কি এক্সপৰ্ট কৰোঁ ছাৰ্ভিচ স্পেচিয়েলি আইটি আৰু বিজনেছ ছাৰ্ভিচ হাউএভাৰ ইউএছৰ যি ট্ৰেড পলিটিক্স অফেন ফ'কাছ অন গুডছ ট্ৰেড ডেফিচিট তেওঁলোকে বিশেষকৈ গুডছৰ ট্ৰেড ডেফিচিটটোহে গুৰুত্ব দিয়ে আইটিত যদি ছাৰ্ভিচতো ট্ৰেড ডেফিচিট আছে ইণ্ডিয়াৰ লগত ইমান গুৰুত্ব নিদিয়ে This creates a distorted picture because the US may have a good deficit but earns significant through service, finance, intellectual property, consulting, historic accident আৰু foresight. এতিয়াৰ এইটো ৰিলেশ্যনটো যে হ'লগে ইণ্ডিয়া লাহেকে গ্ল'বেল ছাৰ্ভিচত
চাৰ্ভিচত ইমান ভাল হ'ল ইউএছৰ লগত সেইটো মানে হিষ্টৰিকেল এক্সিডেণ্ট বুলি অথৰগৰাকী মেনশ্যন কৰিছে কৈছে যে ইণ্ডিয়াছ আইটি ছাকচেছ অৰিজিনেলি ডিজাইন কৰা নাছিল এক্সপৰ্ট প্ৰজেক্ট কৰিবৰ কাৰণে বা এক্সপৰ্ট কৰিবৰ কাৰণে নেহৰুজীৰ যি ইনভেষ্টমেণ্ট আছিল IIT চাইণ্টিফিক ইনষ্টিটিউশ্যন ই এইম কৰিছিল নেশ্যন বিল্ডিঙৰ কাৰণে আৰু কিন্তু লাহেকৈ মাইগ্ৰেশ্যন হোৱা দেখা গ'ল IITত পঢ়ি আমেৰিকালৈ গুচি যায় ডায়েস্পৰা ফৰ্মেশ্যন গতিকে হ'ল এইটো এক টেকনিকেল কেপাচিটি এটা বিল্ড কৰিলে যাৰ ফলত ইণ্ডিয়া গ্ল'বেল ছাৰ্ভিচ ইঞ্জিন বুলি নিজকে পৰিচয় পাবলৈ সক্ষম হ'ল ফাৰ্মাচিউটিকেলছ আৰু পেটেণ্ট কনফ্লিক্ট আছে ইণ্ডিয়া আৰু ইউএছএৰ মাজত ইণ্ডিয়াৰ ফাৰ্মাচিকেল মডেলটোৱে কি শ্ব' কৰে আনাডাৰ টেনশ্যন ইউএছএ পুছ কৰে ষ্ট্ৰংগাৰ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি প্ৰটেকশ্যন যেতিয়া ইণ্ডিয়াই ডিফেণ্ড কৰে এফৰ্ডেবল মেডিচিনৰ কথা ইণ্ডিয়াই কৰে আৰু জেনেৰিক প্ৰডাকশ্যন যিহেতু ইণ্ডিয়াই কৰে ইণ্ডিয়াৰ সদায় ৰেছপন্সটো কেনেকুৱা হয় ছফ্ট হয় ইণ্ডিয়া এভইডেড এগ্ৰেছিভ ৰিটেলিয়েশ্যন ডেছপাইট US তাৰিফ আৰু পলিটিকেল প্ৰেছাৰ দিছ ইজ নট উইকনেছ এলন বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে এইটো ষ্ট্ৰেটেজিক কোৱেশ্যন বুলি কৈছে হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম 50-60 সময়ত ফাউণ্ডেশ্যন অফ ছাৰ্ভিচ এডিফিচ নেহৰু ভিজনটো আছিল চাইণ্টিফিক টেম্পাৰ লেড টু দ্য এষ্টাব্লিছমেণ্ট অফ IIT এই ইনষ্টিটিউশ্যন এইম ক্ৰিয়েটিং ইঞ্জিনিয়াৰ্ছ ফৰ ইণ্ডিয়ান অ'ন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কিন্তু লাহে লাহে কি হ'ল ইণ্ডিয়াৰ পৰা বাহিৰলৈ USA লৈ গুচি যোৱা হ'ল 1980ত আৰ্লি ইকনমিক লিবাৰেলাইজেশ্যন আৰু ফাৰ্মাৰ ৰিজিম আমি দেখিলো ইণ্ডিয়াৰ পেটেণ্ট এক্ট 1917ত আহিলে এলাউ কৰিলে প্ৰচেছ পেটেণ্ট কিন্তু নট প্ৰডাক্ট পেটেণ্ট ফৰ মেডিচিন এনাবল কৰিলে ইণ্ডিয়াৰ ফাৰ্মছটো ৰিভাৰ্চ ইঞ্জিনিয়াৰিং কৰিব ধৰিলে ৰিভাৰ্চ ইঞ্জিনিয়াৰিং কৰি ছেম মেডিচিন তেওঁলোকে কম দামত উলিয়াব ধৰিলে এই ৰিজিম stayed largely intact through 1980, early 1990, WTO আৰু ট্ৰিপছৰ শ্বক 1995ত দেখিলো ঠিক তেনেকুৱা ধৰণে নিউক্লিয়াৰ ডিল আৰু ফাৰ্মা পেটেণ্ট এমেণ্ডমেণ্ট হ'ল 2005 চনত নিউক্লিয়াৰ ডিল 2008 চনত ইণ্ডিয়া আৰু USA মাজত হ'ল ইণ্ডিয়া এজ এ ছাৰ্ভিচ পাৱাৰ আৰু গ্ৰ'য়িং গুডছ ট্ৰেড 2010 চনত আমি দেখিলো বাইলেটাৰেল ট্ৰেড grew from 5 billion 1990 to over 190 billion in 2023 GSP withdrawal এতিয়া আণ্ডাৰ ফাৰ্ষ্ট ট্ৰাম্প এডমিনিষ্ট্ৰেশ্যনত ইণ্ডিয়াক যি প্ৰিফাৰ্ড নেশ্যনৰ ষ্টেটাছ দিয়া হৈছিল সেইটো উইথড্ৰ কৰা দেখা গ'ল আৰু 20ৰ পৰা প্ৰেজেণ্ট যদি দেখো আমি তাৰিফ ইম্প'জ কৰা দেখিছো পেণ্ডেমিক দেখিছো শ্বাৰ্পেষ্ট ৰেটৰিক দেখিছো ইণ্ডিয়াৰ এগেইনষ্টত এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো এচিমেট্ৰিক ইণ্টাৰডিপেণ্ডেঞ্চ লজিক এণ্টায়াৰ ৰিলেশ্যনশ্বিপটো কি অপাৰেট হৈছে প্ৰিন্সিপাল এটা উইদিনত অপাৰেট হৈ আছে যে ইণ্টাৰডিপেণ্ডেঞ্চটো কেনেকুৱা হ'ব লাগে চ'ৰ্চ অফ ভালনাৰেবিলিটি হয় if it's not balance যদি বেলেঞ্চত নাথাকে যদি এখন কাণ্ট্ৰিয়ে বেছিকৈ ইখনৰ ওপৰত ডিপেণ্ড কৰে সেইখন যিখনে বেছি ডিপেণ্ড কৰে সেইখন ভালনাৰেবল এটা পজিশ্যনত আহি যায় ড্ৰয়িং ফ্ৰম ৰিয়েল পলিটিক্স আৰ্টিকলটোত কি এজিউম কৰিছে ছাইড উইথ লোৱাৰ চেঞ্চিটিভিটি টু ডিছৰাপশ্যন হোল ষ্ট্ৰাকচাৰেল পাৱাৰ এতিয়া USA ওচৰত পাৱাৰ আছে তেওঁলোকে যদি ডিছৰাপটো হয় ইমান বেছি তেওঁলোকৰ শ্বক হ'ব নোৱাৰে তেওঁলোকক ইকনমিত ইমান বেছি ইম্পেক্ট নকৰে গতিকে লজিক অফ ৱেপনাইজেশ্যন ট্ৰেড ডেফিচিট আমি দেখো ফ্ল' ডাইৰেক্টলি ফ্ৰম দিছ এচিমেট্ৰি তেওঁলোকে গতিকে ইম্প'জো কৰি দিয়ে বহুত পাৰ্চেণ্টেজ ট্ৰেড তাৰিফ ঠিক তেনেকুৱা ধৰণে মাৰ্কেণ্টিলিষ্ট ফ্ৰেমিং ভাৰ্চেছ ৱেলফেয়াৰ ইকনমিক্সত যদি চাওঁ US এডমিনিষ্ট্ৰেশ্যনে কিহত এমফেচিছ কৰে গুডছ ডেফিচিটত এলোন ইজ ৰুটেড নে ক্ৰুড মানে মাৰ্কেণ্টিলিষ্ট লজিক আমি ইয়াতে দেখি পাওঁ এক্সপৰ্টছটো সদায় কি হয় গুড ইম্পৰ্টছ আৰ পেড ফ্ৰম দ্য পাৰ্চপেক্টিভ অফ ইকনমিক্স হাউএভাৰ ট্ৰেড বেনিফিটছ বোথ পাৰ্টিজ থ্ৰু কম্পেৰেটিভ এডভান্টেজ এতিয়া তেওঁলোকে বিচাৰে এক্সপৰ্ট হওক অকল ইম্পৰ্ট নকৰক কিন্তু এইটো ইকুৱেলিটি নহয় এতিয়া ইকনমিক্সকলে কি বুলি কয় ইকনমিক্সকলে কয় যে ট্ৰেড ডেফিচিটটো সদায় এনেকুৱা হ'ব লাগে বেনিফিটছটো দুইটা পাৰ্টিৰ য'ত নেকি সুবিধা দুইটা পাৰ্টিৰ য'ত হয় এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি আমি এই টপিকটো চাওঁ তেন্তে আমি দেখিম যে ছ'চাইটিৰ ক্ষেত্ৰত কি হ'ব US আৰু ইণ্ডিয়া ট্ৰেড ডেফিচিটত ষ্টুডেণ্ট ইণ্ডিয়া US ট্ৰেডৰ ৰিলেশ্যনটোত এফেক্ট কৰে ষ্টুডেণ্ট প্ৰফেচনেল মাইগ্ৰেণ্ট এইসকলৰ লোককো আমেৰিকান ড্ৰিম হেজ শ্বেপড ইণ্ডিয়ান এডুকেশ্যনেল চইচ পলিটিকেল ডাইমেনশ্যনত ট্ৰেড এতিয়া আৰু অকল ইকনমিক ইছ্যু নহয় ই লিংক হৈ আছে নেশ্যনেলিজমৰ লগত ইলেকশ্যনৰ লগত টাইপ পলিটিক্সৰ লগত লিগেল ডাইমেনশ্যনত WTO ৰুল পেটেণ্ট ল ইনভেষ্টমেণ্ট এগ্ৰিমেণ্ট ডিজিটেল ৰেগুলেশ্যন এই সকলোবিলাক ফ্ৰেমৱৰ্কে কি কৰে শ্বেপ কৰে লিগেল ফ্ৰেমৱৰ্ক এটা ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ইণ্ডিয়া US ট্ৰেড কিহৰ লগত লিংক হৈ আছে চাইনাৰ লগত ইণ্ডো পেচিফিক চিকিউৰিটিৰ লগত কোৱাডৰ লগত ইকনমিক ডাইমেনশ্যনত US মাৰ্কেটে ছাপোৰ্ট কৰে US মাৰ্কেট ছাপোৰ্টছ কি কৰে ইণ্ডিয়াৰ এক্সপৰ্টছক IT ছাৰ্ভিচ ৰেমিটেঞ্চেছ আহে ইনভেষ্টমেণ্ট ফ্ল' হয় আৰু ইণ্টাৰেষ্ট এটা আছে US আৰু ইণ্ডিয়াৰ লগত সেইটো হৈছে চাইনা ফেক্টৰ লিংকেজেছ ইয়াতে NCERT UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত বিল্ড এ ছাৰ্ভিচ বেছড ট্ৰেড নেৰেটিভ আমি কি ইণ্ডিয়া মাষ্ট কনচিষ্টেণ্টলি আৰ্গু কৰিব লাগে যে মডাৰ্ণ ট্ৰেড কেনট বি জাজ অনলি বাই গুডছ ছাৰ্ভিচ ডিজিটেল ট্ৰেড প্ৰপাৰ্টি ইনকাম ফাইনেন্স ইনভেষ্টমেণ্ট এইবিলাক বস্তুবোৰ কি কৰিব লাগে
ইনক্লুড কৰিব লাগে আমাৰ মাৰ্কেটটো আমি ডাইভাৰ্সিফাই কৰিব লাগিব অকল ইউএছ ৰ ওপৰত ডিপেন্ড কৰিলে নহব ইউৰোপিয়ান ইউনিয়নৰ লগত এছিয়ানৰ লগত আফ্ৰিকান লেটিন আমেৰিকান কান্ট্ৰিৰ লগত বহাব লাগিব ডমেষ্টিক মেনুফেকচাৰিংটো বহাব লাগিব ইলেক্ট্ৰিচিটি ৰিলায়েবিলিটি স্কিল লেবাৰ আনিব লাগিব লেবাৰ প্ৰডাক্টিভিটি বহাব লাগিব প্ৰটেক্ট কৰিব লাগিব ফাৰ্মাচিউটিকেল ইণ্ডাষ্ট্ৰিটো আমি কেয়াৰফুলি ইউজ কৰিব লাগিব ডাইচপৰা ডিপ্ল'মেচি কিয়নো ইণ্ডিয়ান অৰিজিন প্ৰফেচনেল ইউএছত বহুত আছে আৰু তেওঁলোক বহুত ইনফ্লুৱেঞ্চিয়েল হয় নেগচিয়েট কৰিব লাগিব কাম ফাৰ্মনেছ আৰু ট্ৰেড লিংক ট্ৰেড উইথ টেকনলজি পাৰ্টনাৰশ্বিপ ইয়াতে PYQ দি আছে টপিকটোৰ লগত ৰিলেটেড এইবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটো এইটো হৈছে চাৰধাম টুৰিজম এণ্ড দ্য নিড ফৰ বেলেঞ্চ ইকনমি উইথ ইকলজি ইয়াত অৰ্থনীতি আৰু পৰিৱেশক কেনেকুৱা ধৰণে বেলেঞ্চ কৰিব লাগে আৰু চাৰধাম টুৰিজমক একেটা সময়তে প্ৰমোট কৰাৰ উপৰিও সেই কথাষাৰকে অথৰগৰাকীয়ে মেনশ্যন কৰিছে চাৰধাম ইয়াতে কি হৈছে 4 ছেক্ৰেট হিমালয়ান শ্ৰাইনছ ক'ত আছে উত্তৰাখণ্ডত আছে বদ্ৰীনাথ কেদাৰনাথ গংগোত্ৰী যমুনোত্ৰী এতিয়া এই গোটেইকেইটাকে ধামকে কি বুলি কয় চাৰধাম বুলি কয় চাৰধাম পৰিযোজনা মেচিভ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট হয় ইণ্ডিয়ান গভৰ্ণমেণ্টৰ 12,000 কোটি টকাৰ ইয়াতে কি ইনক্লুড হৈছে টানেলছ বনাই ব্ৰিজেছ বনাই বাইপাছ বনাই এতিয়া মেইন আৰ্গুমেণ্টটোত কৈছে যে এক্সক্লুচিভ গ্ৰোথ ইজ আনসাষ্টেইনেবল এনেকুৱা ধৰণে টুৰিজমৰ যিটো গ্ৰোথ আমি দেখিছো সেইটো কিন্তু সাষ্টেইনেবল নহয় বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে 2014 পৰা 24ৰ ভিতৰত তেওঁ ডেটা দিছে যে বদ্ৰীনাথে 8 ফল্ড ৰাইজ হৈছে ভিজিটৰ্ছৰ কেদাৰনাথত 40 ফল্ড ৰাইজ বাঢ়ি গৈছে গংগোত্ৰী আৰু যমুনোত্ৰীত চাৰ্জ হৈছে 35,000ৰ পৰা প্ৰত্যেকতে 35,000 14 চনত আছিল 2000 এতিয়া দেখিছো 7.5 লাখ আৰু 6.5 লাখ ৰেসপেক্টিভলি আৰু এনেকুৱা ধৰণৰ যি গ্ৰোথ হৈছে টুৰিজমৰ হেতুৱে কিন্তু সাষ্টেইনেবল নহয় দিস এক্সপোনেনশিয়াল ট্ৰেজেক্টৰী ইফ আনচেক উইল সুন ৰাইভেল Vaishno Devi's 1 crore annual footfall but in far more ecological sensitive terrain যিহেতু এই টেৰেইনটো বহুলো ইকোলজিক্যালি কি সেনসিটিভ এৰিয়া হয় ইনফ্ৰাষ্ট্ৰাকচাৰ এতিয়া ডাবল এজ শৰ্ট বুলিও কৈছে চাৰধাম পৰিযোজনা বা প্ৰপ'জ যি ৰোপৱে পৰ্ট্ৰেট কৰা হয় এনাবলাৰ অফ মাছ টুৰিজম যিহেতু এনেকুৱা ধৰণে যদি কানেক্টিভিটিটো ভাল হয় তেতিয়া টুৰিষ্টও বহুত যাব তালে যেতিয়া দে ব্ৰিং ইকনমিক গেইনছ আৰু ইজি টু এক্সেছ যেতিয়া হ'ব এই চাৰধামলৈ ফান্ডামেন্টেলিটি কিন্তু কি হ'ব অল্টাৰ কৰিব নেচাৰ অফ এক্সপেৰিয়েন্স কিয়নো ইয়াতে ডিফাৰেন্স আছে পিলগ্ৰিমছ আৰু টুৰিজমৰ মাজত ডিফাৰেন্স আছে পিলগ্ৰিমেজত ট্ৰেডিশনেলি ইনভলভ হৈ থাকে হাৰ্ডশ্বিপ খোজ কাঢ়িব লাগে স্পিৰিচুৱেল ইন্টেন্ট এটা থাকে ইনাৰ ট্ৰান্সফৰমেশ্যনৰ কথা আহে আৰু টুৰিজমত কি হয় কমফৰ্টটো সাইট সিং চাবৰ কাৰণে যায় ৰিক্ৰিয়েশ্যন কৰিব বিচাৰে এতিয়া এই বস্তুটো কিন্তু চেঞ্জ হৈ যাব এনেকুৱা সুবিধা পোৱাৰ ফলত কাৰণ মানুহে এতিয়া আৰু কষ্ট কৰি নাযায় এতিয়া পিলগ্ৰিমেজ বিকাম এতিয়া মেয়াৰ টুৰিজম হ'ব বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে আৰু এনভাইৰনমেন্টেল কষ্টটো বহুত আছে লিমিটেড এলপাইন মিডোজ আৰ বিং কভাৰ্ড উইথ ইটাৰিজ লজিং শ্বপছ এতিয়া তাতেই বিভিন্ন ধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ খোল খাইছে দোকান পোহাৰ হৈছে ৰিজৰ্ট হৈছে এনেকুৱা ধৰণৰ হোৱাৰ ফলত এনভাইৰনমেন্টেলি কিন্তু প্ৰব্লেম আছে হিউমেন ৱেষ্ট ফুড ৱেষ্ট ইনক্ৰিজিংলি পয়জন দ্য ভেৰি ৰিভাৰ্ছ কনচিডাৰ্ড হলি আগতে যি ৰাম তেৰি গংগা মেলি হৈ গয়া এনেকুৱা ধৰণৰ পয়েটিক ৱাৰ্নিঙো ইয়াতে দিছে যে হলি ৰিভাৰ বুলি যাক কৈছিল এতিয়া লেটাৰ হৈ গৈছে নিড ফৰ ৰেগুলেটৰী সিলিং বুলি কৈছে ভূটানৰ যিটো মডেল হাই ভেলু সেই মডেলটো আমি এপ্লাই কৰিব লাগিব ৰিকনভাৰ্জন টু পিলগ্ৰিমেজ বাই কম্পালচন অফ ৱাকিং এতিয়া বোল্ড প্ৰপ'জেল কল ফৰ এবলিছ মটৰাইজ এক্সেছ এনেকুৱা মটৰাইজ এক্সেছটো কৰিবলৈ দিব নালাগে 15-20 কিলোমিটাৰ আৰু মেণ্ডেট কৰিব লাগে ফাইনেল ষ্টেট বি কভাৰ যে লাষ্টত কিহে খোজকাঢ়ি যাতে পাইগৈ আৰু যিসকল এল্ডাৰলি থাকে তেওঁলোকৰ কাৰণে কালাং কুইন্স ফৰ এল্ডাৰলি কুড ৰিটেইন এণ্ড ইনক্লুচিভিটি হোৱাইল ৰিষ্টৰিং তপস্যা এজ দ্য কোৰ এতিয়া কল ফৰ লিডাৰশ্বিপৰ কথাও কওঁ তেওঁ কৈছে ৰিলিজিয়াছ হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই ইছ্যুটো চাওঁ তেন্তে দেখিম যে প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ এৰাত পিলগ্ৰিমছ টু চাৰধাম চেভিয়াৰ পিনেন্স অলপ দুখ কষ্ট কৰিয়ে তেতিয়া যাব লগা হৈছিল ইমান সুবিধা নাছিল 50-60 কনষ্ট্ৰাকশ্যন ষ্টাৰ্ট হ'ল মটৰেবল ৰোড বিকান 80-19 গ্ৰেজুৱেলি ৰোড এক্সটেনশ্যন আমি দেখিলো 13 কেদাৰনাথ ফ্লাড আমি সেই সময়তে কেটাষ্ট্ৰফিক ক্লাউড বাৰ্ষ্ট দেখিলো গ্লেচিয়েল লেক আউটবাৰ্ষ্ট দেখিলো 14 পৰা 24 ভিতৰত য়োগা আৰু স্পিৰিচুৱেল টুৰিজম কিন্তু বুম কৰিলে নৰেন্দ্ৰ মোদী গভৰ্ণমেণ্ট বনাৰ পাছৰ পৰা আৰু এতিয়া প্ৰেজেন্ট ডে আমি দেখিছো ইকোলজিও ইয়াত ইনক্লুড হৈ আছে মাল্টি ডাইমেনশ্যনেলি যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত চাৰধাম পিলগ্ৰিমেজে কি ক্ৰিয়েট কৰে কমিউনিটি বন্ডিং এটা কালচাৰেল কণ্টিনিউইটি এটা ইউনিটি ইন ডাইভাৰ্চিটি এটা আহে পলিটিকেল ডাইমেনশ্যনৰ গভৰ্ণমেণ্টে প্ৰমোট কৰে পিলগ্ৰিমেজ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে ৰিলিজিয়াছ সেন্টিমেন্ট ইকোলজিকেল ইলেক্টৰেল লেজিটিমেচি এথিকেল ডাইমেনশ্যনত কোৰ এথিকেল কুৱেশ্যনটো ডিভোশ্যন জাষ্টিফাই ইকোলজিকেল হাৰ্ম এইটো জাষ্টিফাই কৰে নে সেনেকুৱা কথা এষাৰ থাকে ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত বহুতো কাণ্ট্ৰি ৰেগুলেট কৰিছে ফ্ৰেজাইল টুৰিষ্ট ডেষ্টিনেশ্যন থ্ৰু কোড
কোটাছ পাৰ্মিশ্যন ফিজ ঠিক তেনেকুৱা ধৰণে ইণ্ডিয়া এডপ্ট কৰিব লাগে আৰু ইকনমিক ডাইমেনশ্যনত টুৰিজমে কি ছাপৰ্ট কৰিব উত্তৰাখণ্ডৰ ইকনমিটো আৰু গতিকে ইকনমি দিয়াৰ ভাল প্ৰভাৱ পৰিব NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত চাইণ্টিফিক কেৰিং কেপাচিটি বঢ়াব লাগিব চাইণ্টিফিকেলি কাম কৰিব লাগিব ডিজিটেল পাৰ্মিট চিষ্টেম আনিব লাগিব ইকো চেঞ্চিফিক জোনিং কৰিব লাগিব কনষ্ট্ৰাকশ্যন নিয়ে গ্লেচিয়াৰ ৰিভাৰ বেংক এইবোৰ বন্ধ কৰিব লাগিব ৱেষ্ট আৰু চিৱেজ ট্ৰিটমেণ্টৰ কাৰণে খুব ভাল মেনেজমেণ্ট এটা ৰাখিব লাগিব ৰিষ্ট'ৰ কৰিব লাগিব পিলগ্ৰিমেজ কেৰেক্টাৰ লাইভলিহুড ট্ৰানজিশ্যন লোকেল কমিউনিটিজে মাষ্ট নট বি কেনেকুৱা হ'ব লাগে ভিক্টিমছ অফ ইকলজিকেল ৰেগুলেশ্যন ৰিলিজিয়াছ লিডাৰশ্বিপ আৰু ডিজাষ্টাৰ প্ৰিপেয়াৰ্ডনেছ PYQ দিয়া আছে টপিকটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ